অনিচ্ছুকৈ আজি সুধাকণ্ঠ ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ উপজা দিন আৰু উপজা দিন উপলক্ষে প্ৰভাত ফেৰীৰে প্ৰথম কাৰ্যসূচী আৰম্ভ কৰিছে মঙলদৈত। আৰু ইয়াত দেখুৱাইছোঁ প্ৰভাত ফেৰী আৰু প্ৰতি বছৰৰ দৰে সেই বছৰ ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি দৰং জিলাৰ উদ্যোগত আচলতে দিনযোৰা কাৰ্যসূচীৰে ডক্টৰ ভূপেন হাজৰিকাৰ উপজা দিনযোৰা কাৰ্যসূচীৰে পালন কৰে আৰু এইবছৰো তেওঁলোকে দিনযোৰা কাৰ্যসূচীৰে এই উপজা দিন পালন কৰিছে আৰু প্ৰভাত ফেৰীৰে প্ৰথম কাৰ্যসূচী তেওঁলোকে আৰম্ভ কৰিছে। আমি প্ৰথমতে যাম দিনযোৰা কাৰ্যসূচী আপোনালোকৰ কাৰ্যসূচী আৰু যিহেতু সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা আচলতে আজিও সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ আজি 98 সংখ্যক উপজা দিন মঙলদৈ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত আমি প্ৰতি বছৰে উদযাপন কৰাৰ দৰে এবেলিও কৰিছোঁ আৰু আজি তেখেতৰ কালজৰী গীতবোৰ গাই গাই আমি প্ৰভাত ফেৰী কৰিছোঁ প্ৰতি বছৰ দৰে আৰু এইবেলিও আজি আমি প্ৰতিটো দিনটোৰ কাৰ্যসূচী লৈ তেখেতৰ ছবিৰ ওপৰত চিত্ৰাংকন প্ৰতিযোগিতা, তেখেতৰ গীতৰ প্ৰতিযোগিতা, তেখেতৰ গীতৰ ওপৰত নৃত্য প্ৰতিযোগিতা এনেকৈ দিনটোজোৰা কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। আৰু ভূপেন দা অসমীয়া জাতিৰ স্বাভিমান, অসমীয়া জাতিৰ গৌৰৱ আৰু ভূপেন দাক আমি জীয়াই ৰাখিব লাগিব চন্দ্ৰকূৰ্য থকালৈকে। আৰু ভূপেন দাৰ যিবোৰ গীত আমি যদি সেইবোৰ গীতবিলাক শুদ্ধকৈ বুজি পাওঁ তেতিয়াহে আমি এগৰাকী প্ৰকৃত অসমীয়া বুলি আমি ক'ব পাৰোঁ। কাৰণ ভূপেন দাৰ যিবোৰ গীতৰ যিবিলাক শব্দ ইমান গভীৰতা হয়তো বহুতে এতিয়াও সেই শব্দই শুনা নাই। সেইকাৰণে মই ভাবোঁ যে ভূপেন দাৰ গীত যদি কোনোবাই সম্পূৰ্ণকৈ বুজি পাব পাৰে তেতিয়াহে তেওঁ ক'ব পাৰে মই এগৰাকী প্ৰকৃত অসমীয়া। সেইকাৰণে আমি নতুন প্ৰজন্মৰ তেখেতৰ গীতবিলাক শুনিবৰ কাৰণে আগ্ৰহী হ'ব লাগে। আমি ভূপেন হাজৰিকাৰ ডক্টৰ ভূপেন হাজৰিকাৰ যি কালজয়ী গীত এই গীত তেওঁলোকে পৰিৱেশন ওলাইছে গীত আছে গীত গাই আছে গীতৰ পৰিৱেশন কৰিছে মাটি আৰু খেতি অকল আমাৰ আছে যুগ যুগত মাটি আৰু খেতি অকল আমাৰ আছে যুগ যুগত কৃষক মাটি হিৰণ এই অন্তৰাই ধৰি পিয়াই মোৰ কিবাৰ তুমি নেৰিলা তোমাৰ কেনে নিগেয়াই আমি নুপাই দয়া কৰা দয়া হিলাই আচলতে ডক্টৰ ভূপেন হাজৰিকাৰ উপজা দিন তেওঁলোকে পালন কৰিছে আৰু ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি ৰক্ষাত আচলতে দিনযোৰা কাৰ্যসূচীৰে উপজা দিনৰ উপলক্ষে আচলতে প্ৰভাত ফেৰীৰে প্ৰথম কাৰ্যসূচী আৰম্ভ কৰিছে। আমি আৰু লগতে কথাবলৈ চেষ্টা কৰাৰ বিষয়ে দেখুৱাইছোঁ যে মোৰ ডক্টৰ ভূপেন হাজৰিকাৰ কালজয়ী গীত এই গীতসমূহ পৰিৱেশন কৰি ৰাতিপুৱাৰ ভাগত আচলতে প্ৰভাত ফেৰী মঙলদৈ চহৰৰ মাজমজিয়াৰে এইধৰণে উলিয়াইছে। আমি কথা পাতিম দিনযোৰা কাৰ্যসূচী থাকিব হয় আজি আমি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা আজি দিনযোৰা জন্মদিনৰ তিথিটো পালন কৰিবলৈ দিনযোৰা কাৰ্যসূচী আছে। আজি ভূপেন হাজৰিকাৰ সংগীতৰ ওপৰত এটা কম্পিটিশ্যনো থাকিব আৰু নাচৰো আছে আৰ্ট কম্পিটিশ্যন আছে আটাইখিনি জৰি আজি দিনযোৰা ৰাতি আমাৰ 9 বজালৈ এই কাৰ্যসূচী চলি থাকিব। আৰু পুনৰ কৈছোঁ যে আচলতে সুধাকণ্ঠ ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ যিহেতু আজি উপজা দিন আৰু উপজা দিন উপলক্ষে দিনযোৰা কাৰ্যসূচীৰে মঙলদৈত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।